গুৱাহাটীৰ চন্দ্ৰপুৰত অঘটন। ৰাজধানী এক্সপ্ৰেছে প্ৰায় 6 কিলোমিটাৰ দূৰত্ব মহতিয়াই নিলে এজন যুৱকক। পানীখাইটি ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ যুৱকজনৰ মৃতদেহ। চন্দ্ৰপুৰৰ ঠাকুৰকুছিৰ ৰেল ষ্টেচনত সংঘটিত হয় এই ঘটনা। পানীখাইটি ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ যুৱকজনৰ মৃতদেহ। নিহত যুৱকজন হাজংবাৰী গাঁৱৰ বুলি জানিব পৰা গৈছে। গুৱাহাটীৰ চন্দ্ৰপুৰত এক অঘটন সংঘটিত হৈছে। ৰাজধানী এক্সপ্ৰেছে প্ৰায় 6 কিলোমিটাৰ দূৰত্ব মহতিয়াই নিছে এজন যুৱকক। চন্দ্ৰপুৰৰ ঠাকুৰকুছিৰ ৰেল ষ্টেচনত সংঘটিত হৈছে উক্ত দুৰ্ঘটনাটো। পানীখাইটি ৰেল ষ্টেচনৰ পৰাহে উদ্ধাৰ কৰা হয় যুৱকজনৰ মৃতদেহ। নিহত যুৱকজন হাজংবাৰী গাঁৱৰ বুলি জানিব পৰা গৈছে।